জিয়ন যুদ্ধত হাৰ নমনা এজন প্ৰকৃত যোদ্ধা, বিশেষভাৱে সক্ষম তেওঁ। কিন্তু আন দহজনৰ নথকা আত্মবিশ্বাস আছে তেওঁৰ মাজত। বহুজনক দিছে জিয়ন যুদ্ধ জিকাৰ অনুপ্ৰেৰণা। আপুনিও যদি জিয়নত ভাগৰি পৰিছে, এই প্ৰতিবেদন আপোনাৰ বাবে। এটা ব্যস্ত ৰাজপথৰ তীব্র যানজটত আবদ্ধ হল বহু নামী দামী বাহন। তার মাজতেই এখন বিশেষ বাহন, তিনিচকীয়া। এই বিশেষ গাড়ীত বহি আছে এজন বিশেষভাৱে সক্ষম যুবক। পিঠিত আছে তেওঁৰ জমেটোৰ ডেলিভাৰী বেগটো, মূৰত আছে হেলমেট আৰু মুখত এটি সুন্দৰ হাঁহি। শাৰীৰিক প্ৰত্যাহ্বানক হাঁহিমুখে গ্ৰহণ কৰি তেওঁ নামি পৰিছে জীৱন সংগ্ৰামত। যোগান ধৰিছে ইজনৰ পাছত সিজন গ্ৰাহকক খাদ্য। अरे भैया, बड़ा सही जुगाड़ कर रखा है। तो किस पे कर दो? किसी पे कर दो जोमैटो? बढ़िया, डालूंगा मैं ये। क्या बात है, कोई कहते हैं ना, काम नहीं है काम नहीं है, काम करना हो ना कैसे भी कर सकते हैं भाई। बहुत बढ़िया, हाँ हौसला होना चाहिए। बहुत बढ़िया भाई, मज़ा आ गया देख कर, एक नंबर। सही है, যুবকজনৰ এই দৃশ্য কেমেৰাত বন্দী কৰি ৰাখিলে হিমাংশু নামৰ এজন ব্যক্তিয়ে। সামাজিক মাধ্যমত এই ভিডিঅ' শ্বেয়াৰ কৰাৰ লগে লগেই ভাইৰেল হৈ পৰিছে এই ভিডিঅ'। গতিকে আপুনিও জীৱন পথত ভাগৰি পৰিলে এবাৰ এওঁলোকৰ কথা ভাবি আগুৱাই যাওক। নিউজ ডেস্ক, অসম লাইভ 24।